মই কোৱাৰ পিছতে আপোনালোকক দেখুৱাব যে আমাৰ ৰাজ্যখনত দুটা ডাঙৰ প্ৰত্যাহ্বান আমাৰ সন্মুখত আহিব। এটা প্ৰত্যাহ্বান আহিব যে 14 তাৰিখে যদি আমাৰ লকডাউন খুলি যায় বা 20 তাৰিখে যদি লকডাউন খুলি যায়, অসমৰ পৰা বাহিৰত কিমান অসমীয়া ল'ৰা বাহিৰত আছে, আৰু সকলো যদি একেলগে আহি যায়, যোনদিনাখনে বিমান ৰেল এইবিলাক খোলে, সকলো যদি একেদিনাই আহি যায়, আমি তেওঁলোকক কোৱাৰেণ্টাইন কৰিব পাৰিম নে নাই, আমি তেওঁলোকক ৰাখিব একেলগে ৰখাৰ ব্যৱস্থা হ'ব পাৰিব নে নোৱাৰি, আৰু ৰেলত যদি এবাৰ উঠি আহে তেতিয়াহ'লে আমিতো নাও ক'ব নোৱাৰিম। সেইকাৰণে আমি ইয়াত ছিকুৱেঞ্চিং কৰিব লাগিব যে প্ৰথম আমি জানিব লাগিব যে অসমলৈকে কোন কোন উভতি আহিব খোজে। চাপ'জ 50,000 মানুহ অসমলৈকে আহিব খোজে, একেকোবে 50,000 আমি আহিব দিব নোৱাৰো, কাৰণ আমাৰতো কোৱাৰেণ্টাইন নাই। গতিকে 15 তাৰিখে আমি ক'ব লাগিব যে এই 5,000 আহা, 17 তাৰিখে আমি ক'ব লাগিব যে এই 5,000 আহা, 19 তাৰিখে আমি ক'ব লাগিব যে আনাডাৰ 5,000 আহা। লকডাউন কেতিয়া খুলিব, কি ধৰণে খুলিব, ভাৰত চৰকাৰে কি ব্যৱস্থা ল'ব, এইটো এটা সুকীয়া কথা, কিন্তু অসম চৰকাৰৰো এটা ব্যৱস্থা থাকিব লাগিব যাতে 14 তাৰিখে লকডাউন খুলি গ'লে 15, 16 বা 22 খুলিলে, যেতিয়াই খুলিলে পিছদিনাখন যদি গোটেই মানুহবোৰ আহি যায় তেতিয়া আমাৰ কাৰণেতো দিগদাৰ হ'ব। সেইকাৰণে এই সময়ছোৱাত এজ এন হুৱেন লকডাউন ইজ উইড্ৰন, আমি অসমলৈ আহিব খোজা মানুহখিনিক এটা নিয়ন্ত্ৰণৰ ভিত্তিতহে অসমত আহিব অনুমতি দিব লাগিব। চ' ফৰ টেম্পৰাৰী, পলিটিকেলি নহয় বাট ফৰ টেম্পৰাৰী পাৰ্পাছ উই মে ৰিকুৱাৰ এ ইনাৰ লাইন পাৰ্মিট কাইণ্ড অফ ছিটুৱেশ্যন ইভেন ফৰ দ্য পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম। তেওঁলোকক পাৰ্মিট আমি নালাগে, আমাৰে দাদা ভাইটি, কিন্তু এটা পাৰ্মিশ্যন যে অসমলৈকে মই কোন তাৰিখে আহিম, পাৰ্মিট এখন আগত তেওঁলোকে ল'ব লাগিব। যদি পাৰ্মিট এখন নোলোৱাকৈ অসমত আহি যায়, আমি নাজানো তেওঁলোক মৰিয়নিতে নামিলে নে ডিমাপুৰতে নামিলে নে ডিফুতে নামিলে, এই গোটেই 14 দিনৰ যিটো আমি সকলোৱে মিলি ত্যাগ আৰু কষ্ট কৰিলো, এই গোটেইটো পানীত পৰি যাব। সেইকাৰণে পৰহি দিনাৰ পৰা আমি এটা ৱেবছাইট লঞ্চ কৰিম, বা 6 দিনেও হ'ব পাৰে, কাৰণ ভাৰত চৰকাৰৰ পৰা আমি এতিয়ালৈকে স্পষ্ট নিৰ্দেশ পোৱা নাই তেওঁলোকে কেনেকুৱা চেষ্টা কৰিছে, কিন্তু অসমলৈ উভতি অহা মানুহসকলৰ আমি এটা ৰেজিষ্ট্ৰেচন আৰম্ভ কৰিম। যোনে হওক, মোৰ ভাইটি হওক, কোনোবা পঢ়ি আছো, কোনোবা শিক্ষা লৈ আছো, কোনোবা চাকৰি কৰি আছো, লকডাউন খুলিলে মই অসমলৈকে আহিম। কেতিয়া খুলিব, ইণ্টাৰষ্টেট বাছ খুলিব, ফ্লাইট খুলিব, বেলেগ কথা, কিন্তু এটলিষ্ট মই আজি অসমৰ বাহিৰত আছো। আমাৰ দুটা কাম হ'ব, এটা হ'ব কিমান মানুহ বাহিৰত আছে সেই ডেটাটো আমি পাম, আৰু দীঘলীয়া লকডাউন হ'লেতো আমি তেওঁলোকৰ কথা চিন্তাও কৰিব লাগিব, আৰু যদি লকডাউন উগ্ৰ হয় তেওঁলোক ঘূৰি আহোঁতে আমি ডেইলি 1,000-2,000 মানুহতকৈ বেছি ঘূৰাই আনিব পাৰিম নে নাই, আৰু জানিব লাগিব তেওঁলোকৰ জিঅ'গ্ৰাফিক লোকেশ্যনবোৰ কি। যদি লোৱাৰ আছামলৈকে বেছি মানুহ আহিব তেতিয়াহ'লে সৰু সজাইৰ দৰে লোৱাৰ বঙাইগাঁৱত এটা কোৱাৰেণ্টাইন কেম্প কৰিব লাগিব, যদি ডিব্ৰুগড়লৈকে আহিব খোজে তেতিয়া ডিব্ৰুগড়ত এটা ডাঙৰ কোৱাৰেণ্টাইন কেম্প কৰিব লাগিব, কাৰণ মানুহটোতো ইমান আমি ল'ব নোৱাৰিম, আৰু হোম কোৱাৰেণ্টাইনৰোতো সকলোৰে নাথাকিব। গতিকে ৰাজ্য চৰকাৰে এটি সক্ৰিয়তাৰে এণ্ট্ৰি পাৰ্মিট এই ধৰণৰ ব্যৱস্থা এটাৰ কথা চিন্তা কৰি আছে, পৰহি বা 6 দিনলৈ এই দিশত এটা ৰূপৰেখা নিৰ্মাণ হ'ব। ময়ো অসমবাসী ৰাইজৰ ছাজেশ্যন বিচাৰিছো যে এইটো ক্ষেত্ৰত যদি আপোনালোকৰো কিবা ছাজেশ্যন আছে আপোনালোকেও দিয়ক, কাৰণ আমাৰে ল'ৰা ছোৱালী বাহিৰত আছে, তেওঁলোক বাহিৰা মানুহ নহয়, মোৰে ভাইটি, ডাঙৰ ভাইটি, সৰু ভাইটি, আমি তেওঁলোকক কেনেকে ঘূৰাই আনিম এই বিষয়ত আমি ভাবাত কৰিম। যদি আন কিবা পৰামৰ্শ আছে তেওঁলোককো মই এই পৰামৰ্শ দিবলৈ অনুৰোধ কৰিছো, যাতে আমি এটা কংক্ৰিট লাইন অফ একশ্যন এটা
ল'ব পাৰো। তৃতীয়তে আজিৰ পৰা আমি এটা লঞ্চ কৰিব খুজিছো যে ভলেণ্টিয়াৰী ছাৰ্ভিচ। আজি এনেকুৱা এটা অৱস্থা, আমি ঠিকে আছো, কিন্তু আজি ৰাতিপুৱা আপোনালোকে গম পাইছে যে বম্বেৰ ৱাখাডাত হস্পিটেলখন গোটেইখন কণ্টেইনমেণ্ট জ'ন ডিক্লেয়াৰ কৰি দিলে, কাৰণ তাত তেওঁলোকে পজিটিভ কেছ বহুত কেইটা পালে। এতিয়া অহাকালি আমাৰো যদি তেনেকুৱা এটা পৰিৱেশ হয়, আমাকতো এডিচনেল মেন পাৱাৰ লাগিব। আজিৰ পৰা আমি এটা ৱেবছাইট লঞ্চ কৰিম, যিটো আমাৰ জইণ্ট ছেক্ৰেটাৰী কৈলাশ কাৰ্তিকে আপোনালোকক দেখুৱাই দিব, য'ত ডক্টৰ, নাৰ্ছ আৰু পেৰামেডিক্স যিসকলে অসমৰ বাহিৰত আছে, ঘূৰি আহি আফটাৰ কোৱাৰেণ্টাইন আমাৰ লগত ভলেণ্টিয়াৰী ছাৰ্ভিচ কৰিব খুজিব বা অসমৰ ভিতৰত থাকিও ভলেণ্টিয়াৰী ছাৰ্ভিচ কৰিব ইচ্ছা আছে, আগ্ৰহ আছে, তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ সুবিধা এটা আজিৰ পৰা আমি খুলি দিব খুজিছো, যাতে তেওঁলোকে নিজৰ নামটো ৰেজিষ্টাৰ কৰিব পাৰে। ৰেজিষ্টাৰ কৰা মানেই যে এনেকুৱা নহয়, বহুতক আমি টেলিমেডিচিনত লগাব পাৰোঁ। সেই এজন অসমীয়া ডক্টৰ বাংগালোৰত আছে, তেওঁ ফিজিকেলি আহিব নোৱাৰে, কিন্তু আজিকালি জুম এপত আমি তেওঁলোকক পেচেণ্টক লগ লগাই দিম, তাৰ পৰাই কাউন্সিলিং কৰিব পাৰিব। কিছুমানে শাৰীৰিকভাৱে আহিব পাৰিব। গতিকে যিসকল চৰকাৰৰ সীমাৰেখাৰ বাহিৰত আছে কিন্তু এই দুৰ্যোগৰ সময়ত ৰাইজক সহায় কৰিব খোজে, তেওঁলোকৰ কাৰণেও আজি এটা আমি ৱেবছাইট মুকলি কৰি দিছো, য'ত ডক্টৰ, নাৰ্ছ আৰু পেৰামেডিকসকলৰ আমি ইয়াতে ৰেজিষ্ট্ৰেশ্যন ল'ম। মোৰ এই সাংবাদিক মেল আপোনালোকৰ দুই এটা যি প্ৰশ্ন আছে উত্তৰ দিয়াৰ পিছতে সেই ৱেবছাইটটো আমি আপোনালোক